নমস্কাৰ, এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি হৈছে বিজয়া দশমী, আৰু আচলতে এইবাৰ দুৰ্গা পূজাটো অকণমান তেনেকুৱা ধৰণৰ, তিথিবিলাক বেলেগ ধৰণে মিলিল, সময়বিলাক বেলেগ ধৰণে মিলিল। যোৱাকালিৰ পৰা বিজয়া দশমী আৰম্ভ হৈছে আৰু যোৱাকালিয়ে বিজয়া দশমী ইতিমধ্যে শেষ হৈছে বুলি কোৱা হৈছে। আৰু যিহেতু দুৰ্গা পূজা আমি বুলি ক'লে এদিন আমাক সঁচাকৈ 2-3 দিনৰ যিটো আমাক সময় লাগে, কাৰণ এইটো এটা ফেষ্টিভ ছিজন, উৎসৱৰ বতৰ। যোৱাকালিয়ে যদি বিসৰ্জন হৈ গ'লহেঁতেন কিবা এটা আধৰুৱা যেন অনুভৱ হ'লহেঁতেন। সেইকাৰণে বহুতে আজি বিসৰ্জন কৰিব, বহুতে যোৱাকালিও কৰিছে, কিন্তু বেছি সংখ্যক দুৰ্গা পূজা কমিটিয়ে কিন্তু আজিয়ে দুৰ্গা বিসৰ্জন কৰিব। আৰু ইয়াৰ লগে লগে আমি আচলতে কিছুমান কথা আমি পাহৰি গৈছোঁ যে যোৱাকালি আছিল শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ, যিগৰাকী ব্যক্তিৰ অবিহনে আমাৰ অসমীয়া জাতিটো আধৰুৱা। আমি অসমীয়া হিচাপে চিনাকি দিবলৈ আমাৰ প্ৰথম এগৰাকী ব্যক্তি আছে, যিগৰাকী মহাপুৰুষ বুলি কোৱা হয়, শ্ৰীমন্ত শংকৰদেৱ। আৰু শংকৰদেৱৰ সৃষ্টিৰ দ্বাৰাই আমি যে এই কথাখিনি কৈ আছোঁ, আমি যে আধ্যাত্মিকতাৰ কথা কৈ আছোঁ, এই গোটেইখিনি অসমীয়াৰ ৰূপ দিছিল কিন্তু শ্ৰীমন্ত শংকৰদেৱে। তেওঁৰ কীৰ্তন ঘোষা পৰা আদি কৰি সম্পূৰ্ণ ধৰণৰ লিখি আমাক যি অসমীয়া জাতিটোক প্ৰাণ দিছিলে, তাৰ কাৰণে তেখেতক আজিও আমি শ্ৰদ্ধা। তেখেত সদায় অসমীয়া জাতিৰ প্ৰাণ হৈ থাকিব। গতিকে এনেবোৰ কথা আমি পাহৰি যোৱাটো উচিত নহয় আচলতে। বাৰু যি কি নহওক, আজি দুটামান কথা লৈ মই এই ভিডিঅ'টো বনাইছোঁ। আচলতে আপোনালোকে অকণমান বেয়াও পাব পাৰে, দুই এটা কথাত মোৰ বেয়া নাপাব, তাৰ কাৰণে মই আগতীয়াকৈ কৈ দিছোঁ, ক্ষমা বিচাৰিছোঁ। কাৰণ কি হৈছে, যোৱাকালি মই ভিডিঅ' নবনালোঁ, বনাব পৰা নগ'ল আচলতে। এইকেইদিন পূজা বুলি অকণমান ওলাই গৈছোঁ, ফুৰিব গৈছোঁ ঘৰৰ পৰিয়ালৰ সৈতে। দুৰ্গা পূজা বুলি অকণমান ব্যৱসায়িক ব্যস্ততাও আছে, গতিকে যোৱাকালি ভিডিঅ' আৰু এটা কাৰণে নবনালোঁ, যে সদায় যদি ভিডিঅ' বনাই থাকোঁ আপোনালোকে হয়তো ভাবিব যে ই অকল ভিডিঅ' বনাবৰ কাৰণেই এয়া কৰি আছে, এইবিলাক মিছা কথা কৈ আছে, তেনেকুৱা ধৰণৰ মনত আপোনালোকৰ মনত ভাৱ আহিব পাৰে। গতিকে কালি ইচ্ছা কৰি মই কোনো ধৰণৰ তেনেকুৱা আগ নাবাঢ়িলোঁ। আৰু এতিয়া কথা হৈছে কি, যে মই আপোনালোকক প্ৰত্যেক দিনাই ক'বলৈ চেষ্টা কৰি আছোঁ যে আপোনাৰ জীৱনত যদি কিছুমান বাধা আহিছে, আপোনাৰ ঘৰখনত যদি কিবা বেয়া শক্তিয়ে গ্ৰাস কৰিব ধৰিছে, আপোনাৰ যদি আৰ্থিকভাৱে অসমৰ্থ, আপোনাৰ যদি টকা আহি আছে কিন্তু গৈছেও তেনেকৈ আপোনাৰ টকা জমা হোৱা নাই, আপোনাৰ শৰীৰত বিভিন্ন ধৰণৰ ৰোগে দেখা দিছে, যি ৰোগ আপুনি মানে বহু কষ্ট কৰিও আপোনাৰ ৰোগৰ পৰা আপুনি পৰিত্ৰাণ পাব পৰা নাই, তেতিয়াহ'লে আপোনালোকে প্ৰত্যেক দিনে ধুনীয়াকৈ নিজৰ ঘৰখনৰ যি এক থাপনা আছে আপোনালোকৰ ঘৰখনত, সেই থাপনাত আপোনাৰ যোনেই নাথাকক, ভগৱান তেওঁৰ সন্মুখত আপুনি হনুমানজী, প্ৰভু ৰামচন্দ্ৰৰ এখন ফটো ৰাখি ধুনীয়াকৈ হনুমান চালিচাখন প্ৰত্যেক দিনে আপুনি এবাৰকৈ হ'লেও পঢ়িবলৈ চেষ্টা কৰক। তেতিয়া আপোনাৰ ঘৰখনৰ পৰা যি বেয়া শক্তি আছে, যি নিগেটিভ এনাৰ্জি আছে, গোটেইখিনি আপোনাৰ ঘৰৰ পৰা আঁতৰি যাব আৰু লাহে লাহে আপোনাৰ ঘৰখনত, ঘৰখন উন্নতিৰ ফালে আহিব আৰু আপোনাৰ মনটো ধুনীয়া হ'বলৈ আৰম্ভ কৰিব। মই কথাখিনি সেইখিনি আপোনালোকক কৈ আছোঁ আৰু পজিটিভ কৰিবলৈ চেষ্টা কৰি আছোঁ যে আপুনি নোৱাৰা কাম একো নাই। আপোনাৰ জীৱনত হাজাৰ দুখ কষ্ট আহিলেও কিন্তু আপুনি সকলোখিনি পৰিত্ৰাণ পাব। আপুনি ভগৱানক চিন্তা কৰক, আপুনি নিজৰ কৰ্ম কৰি যাওক, কৰ্মত আপুনি বাধা নহ'ব, আপুনি কামত হেঙাৰ কৰি নুতুলিব আপোনাৰ অসুবিধাখিনিৰ কাৰণে। আপুনি অকণমান সময় নিজৰ কথাখিনিতো চিন্তা কৰিব লাগিব, দুখৰ কথাখিনি, তাৰ উপৰিও আপুনি কামখিনি এৰি দিব নালাগে যাৰ কাৰণে আপুনি উপাৰ্জনটো বন্ধ হৈ যায়, সেইখিনি আপোনালোকে নকৰিব। এই কথাখিনি আপোনালোকক মই ক'বলৈ প্ৰত্যেক দিনাই চেষ্টা কৰি আছোঁ, কিন্তু ইয়াৰ লগে লগে এটা কথা কৈ আছোঁ যে আমাৰ ঘৰত যি গোঁসাইঘৰ আছে, সেই গোঁসাইঘৰত চাকি জ্বলাই আশীৰ্বাদ লৈ, দেউতাৰ পৰা আশীৰ্বাদ লৈ বহু লোক ৰোগৰ পৰা মুক্তি হৈছে আৰু বহুতৰে বিভিন্ন ধৰণৰ সমস্যাৰ সমাধান হৈছে। দেউতাই ৰাতিপুৱা চাকি বন্তি জ্বলায় আৰু মই সন্ধিয়া হনুমান চালিচাখন যেতিয়া পঢ়োঁ, তেতিয়া মই চাকি বন্তি জ্বলাই সকলোৰে হৈ এগছি চাকি জ্বলাওঁ আৰু সেই চাকি গছত আপোনালোকৰ হৈ মই সেৱা লওঁ। আৰু এগছি আমাৰ বৰচাকি আছে ঘৰখনত, সেই বৰচাকি গছত আপোনালোকৰ হৈ মই তেল দিওঁ। কিন্তু এতিয়া কথাটো এনেকুৱা হৈছে যে আপোনালোকে যদি ৰাতি সপোনো দেখি যে সেই সপোনটোৰ কথা মোক সোধে, মই তাৰ উত্তৰ মোৰ হাতত নাথাকে, আপোনাৰ হাতত যদি এটা তিল ওলাইছে, সেই তিলটোৰ অৰ্থ মোক সোধে, সেইটো মই আচলতে ক'ব নোৱাৰোঁ। কাৰণ মই মোৰ বৰ বিশেষ আধ্যাত্মিকতাৰ জ্ঞান কিন্তু এতিয়াও মই আহৰণ কৰা নাই, মই বহু অধ্যয়ন কৰিব লাগিব, তাৰপিছতহে মই গোটেইখিনি কথা আপোনালোকক জনাব পাৰিম। কিন্তু মই এটা কথা আপোনালোকক কৈ আছোঁ, আপোনালোকে বিপদত হনুমান চালিচাখন পঢ়ক, আপোনালোকে সকাহ পাব। আৰু আপোনালোকে যদি নোৱাৰে, আপোনালোকে মোকো জনাওক, ময়ো যেতিয়া হনুমান চালিচাখন পঢ়িম আপোনাৰ কথা কৈ সেৱা ল'ম, আৰু তেনেকৈয়ে আপোনালোকৰ সমস্যা বহুতৰে সমাধান হৈছে। কাৰণ
মই যেতিয়া বিপদত পৰিছিলোঁ মই খুব কাকুতি মিনতি কৰি প্ৰভুক মাতিছিলোঁ আৰু তেওঁ মোৰ কথা অকণমান শুনিছিলে বুলি অনুভৱ হয়। কথাখিনি তেনেকুৱাই আচলতে এতিয়া প্ৰত্যেকেই মোক কয় যে আপুনি এগছি চাকি জ্বলাই দিব মোৰ তেওঁৰ কাৰণে বা যিগৰাকীয়ে কয়। মই আপোনালোকক আকৌ কৈছোঁ যে মই এগছিয়ে চাকি জ্বলাওঁ আৰু সেই চাকি গছতে আপোনালোকৰ কাৰণে সেৱা লওঁ। আৰু আপোনালোকে যদি মোৰ কথাখিনিত বিশ্বাস কৰিছে আৰু যদি আপোনালোকে মোৰ নামঘৰ ভাগৰ বা দেউতাৰ নামঘৰ ভাগৰ প্ৰতি বিশ্বাস আছে আপোনালোকে এদিন আহিব, আহি আপোনালোকৰ নিজৰ যি চাকি গছ আছে সেই চাকি গছ নিজেই আপোনালোকে অৰ্পণ কৰি যাব। কিন্তু যিহেতু আপোনালোকৰ ঘৰ বহুত দূৰত গতিকে মই আপোনালোকক আহিবলৈ মানা কৰি আছোঁ যে ইমান কষ্ট কৰি ইমান খৰচ কৰি আপোনালোকে আহিব নালাগে, তাৰ সলনি ময়ে আপোনালোকৰ কাৰণে কৰি দিম। কিন্তু ইয়াতে কথাটো হৈছে কি, যদি আপুনি যদি নিজৰ কাৰণে এগছি এক্সট্ৰাকৈ চাকি জ্বলাব বিচাৰে সেই কথাটোত অকণমান বেলেগ হৈ যায়। তেনেকৈ মই জ্বলাইছোঁ বহুতৰে, মই কোনোদিন কোনো এজন লোকক মই অৰিহণা বিচৰা নাই কাৰণ মই বিশ্বাস কৰোঁ যে অৰিহণা বিচৰাটো উচিত নহয়। কাৰণ মই যদি ভগৱানৰ হৈ অৰিহণা বিচাৰোঁ এগছ চাকি জ্বলাবৰ কাৰণে সেইটো আচলতে উচিত একেবাৰে নহয়। মই যিগছি চাকি জ্বলাওঁ বা আমাৰ ঘৰত যিগছি চাকি বৰচাকি আছে তাত বিভিন্ন ধৰণৰ ভক্ত বহুত দূৰ দূৰণিৰ পৰা আহি চাকি বন্তি জ্বলাই তেওঁলোকে তেল দি যায়হি। আৰু মই যিগছি চাকি জ্বলাম সেই চাকি গছত যে তেল দিওঁ সেয়া মই নিজৰ ফালৰ পৰা দিওঁ। আৰু যিহেতু মই নিজৰ ফালৰ পৰা ধূপ চাকি দিওঁতে যিখিনি খৰচ হ'ব সেইখিনিতো মই এনেও কৰিব লাগিব আৰু আপোনাৰ পৰা টকা লৈ মই সেই চাকিগছি দিয়াৰ কোনো ধৰণৰ অৰ্থ আচলতে নাথাকে, সেইকাৰণেহে মই কওঁ। আৰু আমাৰ মানুহৰ বিশ্বাস আছে যে যদি কিবা অৰিহণা এটা দিয়া নহয়, আমাৰো কোৱা হয়, ঘৰখনতো কোৱা হয়, যদি কাৰোবাক মন্দিৰত যোৱা হয় নামঘৰত যোৱা হয় নিবিচাৰিলেও যদি এক টকা এটাও দিয়া হয় সেইটো অৰিহণা আচলতে দিব লাগে, দিলে অৰিহণাটো দিলেহে মনোকামনা পূৰ্ণ হয় বুলি কোৱা হয়। কিন্তু মই সেইটো ব্যৱসায় কৰিব একেবাৰে বিচৰা নাই, কোনো কাৰণে বিচৰা নাই। কিন্তু যদি আপোনালোকে এগছি চাকি আপোনালোকৰ কাৰণে এক্সট্ৰাকৈ জ্বলাব বিচাৰে আপোনালোকে আহিবও পাৰে আৰু আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰে। যদিও মই বিচৰা নাই কিন্তু মোৰ হাতত আৰু উপায় নাই, মই এশগছি চাকি প্ৰত্যেক দিনাই জ্বলাওঁতে মোৰো কিছুমান খৰচৰ কথা আহি যায় আৰু কষ্টৰো কথা আহি যায়, সময়ৰো কথা আহি যায়। প্ৰত্যেক দিনাই আপোনালোকে চাবচোন মোৰ কমেণ্টত কিমান বেছি ভক্তসকলে কয় চাকি এগছি জ্বলাই দিব, মোৰ হোৱাটছআপটো খুলিবই নোৱাৰোঁ, কিমান বেছি মানুহে কয় যে মোক এগছি চাকি জ্বলাই দিব। গতিকে মোৰ এই ক্ষেত্ৰত কিছুমান অসুবিধা হৈছে, ফোন ধৰাত অসুবিধা হৈছে কাৰণ মই এইকেইদিন পূজা চাবলৈ গৈছোঁ, কোনোবা সময়ত বাইক চলাই গৈ আছোঁ, কোনোবা সময়ত কিবা এটা খাই আছোঁ, কোনোবা সময়ত দোকানত গ্ৰাহকৰ সৈতে কথা পাতি আছোঁ, তেনেকুৱাতে আপুনি ফোন কৰিছে, কোনোবা এটা ফোন ধৰিছোঁ, তেওঁ কৈছে মোৰ হৈ চাকি এগছি জ্বলাই দিব, মই কৈছোঁ অঁ হ'ব মই জ্বলাই দিম। কিন্তু সন্ধিয়া সময়ত চাকি গছ জ্বলাবৰ সময়ত মই কিন্তু কথাটো পাহৰি গৈছোঁ আৰু এইটো হ'বও দিয়কচোন, কাৰণ মই এই বিষয়টো মই এইটোৰ পৰা মই চলি থকা নাই বা এইটো মোৰ ব্যৱসায় নহয়, গতিকে মই পাহৰি যোৱাটো একেবাৰে স্বাভাৱিক। গতিকে আপোনালোকে যদি বিচাৰে আমাৰ নামঘৰ ভাগত এগছি চাকি জ্বলাবলৈ আপোনালোকক মই কৰজোৰে আহ্বান জনাইছোঁ, আপোনালোকে আহিব, আপোনালোকৰ মনোকামনা নিশ্চয় পূৰণ হ'ব। আৰু যদিও আপোনালোকে ভগৱানৰ ওপৰত অত্যন্ত বিশ্বাসী তেনেহ'লে আপোনালোকে সেই চাকি গছি নিজৰ ঘৰৰ থাপনাখনতে জ্বলাওক, আপোনালোকৰ মনোকামনা পূৰ্ণ হ'ব। কিন্তু যদি আপোনালোকে ভাবে যে হয় যে মই আপোনালোকৰ হৈ কৰিব লাগে, এগছি চাকি জ্বলাব লাগে, প্ৰত্যেক দিনাই 50 গছ চাকি গছ জ্বলোৱাটো মোৰ কাৰণে কিন্তু অসুবিধা হৈছে। গতিকে আপোনালোকে আশা কৰোঁ মোৰ কথাখিনি বুজি পাইছে। যোৱাকালি এনেবোৰ কাৰণতে আচলতে ভিডিঅ' বনোৱা নহ'ল, বেয়াও লাগে ফোনটো ৰিচিভ কৰিব নোৱাৰোঁ, কিন্তু ৰিচিভ কৰিনো আপোনালোকৰ পৰা সেইটোৱেই শুনোঁ যে এগছি চাকি জ্বলাই দিব। বহুতে ফোনটো হেল্ল' বুলি ক'লেই কান্দি দিয়ে, মই আছোঁ ক'ৰবালৈ গৈ আছোঁ হেল্ল' বুলি কৈছোঁ কোনোবা এজনে কান্দিছে, তেওঁলোকৰ কথাটো শুনি মোৰ বিৰাতেই দুখ লাগি যায় আৰু সেইখিনিত কিছুমান কথা অসম্ভৱো হৈ যায়। গতিকে বেয়া নাপাব আৰু, মই যিমানখিনি পাৰিছোঁ আপোনালোকৰ কাৰণে কৰিছোঁ, নিস্বাৰ্থভাৱে কৰিছোঁ, মোৰ কোনো ইয়াত স্বাৰ্থ একেবাৰে নাই। আৰু ভিডিঅ'টো নোচোৱাকৈ, ভিডিঅ'খিনি সম্পূৰ্ণ নোচোৱাকৈ বহুতেই কিবাকিবি কমেণ্ট কৰি দিয়ে, ভিডিঅ'টো চাই ল'ব আচলতে, তাৰপিছত কমেণ্ট কৰিলে ভাল হয়, নহ'লে মানে মইতো আপোনালোকৰ কাৰণে কৰি আছোঁ, কষ্ট কৰি আছোঁ প্ৰত্যেক দিনা, আজি দুমাহেই হৈ গ'ল আপোনালোকৰ হৈ প্ৰত্যেক দিনাই চাকি জ্বলাই আছোঁ, কিন্তু ইয়াতে মোৰ কিছুমান অসুবিধাও হৈছে, আপোনালোকে বুজি পাবলৈ নিশ্চয় চেষ্টা কৰিব। আৰু ইয়াকে কৈছোঁ আজি বিজয়া দশমী, আপোনালোকে দিনটো উলহ মালহেৰে ধুনীয়াকৈ পালন কৰক, দেৱীক বিসৰ্জন দিয়ক আৰু দেৱীৰ আগত কওক যে আপোনালোকৰ দিনটো যাতে ভাল হওক, আগন্তুক সময়বোৰ যাতে ভাল হয়। আৰু ইয়াৰ পিছৰ ভিডিঅ'টো মই দিম আপোনালোকে কেনেকৈ আধ্যাত্মিকতাৰ শৰণ লৈ আপোনালোকে নিজৰ ল'ৰাটোক নিজৰ
পতিক নিজৰ স্বামীক কেনেধৰণে মদ এৰুৱাব বা মদৰ বিষয়ে বহুতখিনি মোৰ কথা আহি আছে। গতিকে পিছৰ ভিডিঅ'টো আপোনালোকে চাব আৰু আজিৰ ভিডিঅ'টো এই মুহূৰ্তৰ ভিডিঅ'টো ইমানেই। ধন্যবাদ, আশা কৰোঁ আপোনালোকৰ সকলোৰে দিনবোৰ ভালে যাব। ধন্যবাদ।